পৰিচয় কৰাই যাম প্ৰত্যেকবাৰে দিব লাগিব কিন্তু প্ৰথমে চিনাকি কৰাই দিছোঁ আমাৰ লিড গীটাৰত আছে বাক্সা ডিষ্ট্ৰিক্টৰ পৰা লোৱাৰ আছাম একেবাৰে দীপু তাৰ ফেচবুকত বিৰাট ধুনীয়াকৈ আছে ষ্টাইলিছ নাম এটা আছে এনেই দীপু বড়ো খুব লাজ কৰি খুব মৰম লগা ল'ৰা এটা পাপাকে পৰা কৈছোঁ যে আমাৰ আপাৰৰ ছোৱালী চাবা পাগল হৈ যাব বুলি ফুটনি মাৰি আহিছোঁ আৰু খুব ভাল ল'ৰা গতিকে যদি ধুনীয়া ছোৱালী এজনী পাওঁ ধুনীয়াকৈ লৈ যাম বাৰু বোৱাৰী কৰিবলৈ আশা এটা আছে গতিকে এটা ডাঙৰকৈ আছে মোৰ দীপুৰ কাৰণে আৰু তাৰ পিছতে আছে মোৰ প্ৰত্যেকটো গীততেই চাগে আপোনালোকে নাম পাইছে ৰেক্স বড়ো আৰু মোৰ প্ৰায়বোৰ গীতেই মই নিজে লিখোঁ আৰু সুৰ কৰোঁ আমি দুইজনে মিলি আৰু সংগীত কৰে মিক্স মাষ্টাৰ এভৰিথিং ৰেক্স বড়ো ৰেক্স আমাৰ মাজত আছে এটা ডাঙৰকৈ হাত চাপৰে ৰেক্স বড়োৰ কাৰণে আজি ৰেক্সৰ অবিহনে সেই গীত কেইটি চাগে আপোনালোকে কৰিলোহেঁতেন বহুত বহুত ধন্যবাদ ৰেক্স আৰু তাৰ পিছতে আছে আমাৰ গৌৰী এতিয়া বহুত ইনষ্ট্ৰুমেণ্ট বজায় এইফালে ড্ৰাম আছে পেড আছে আৰু খুব মৰম লগা এজন কিন্তু বেছিকৈ নকওঁ বিয়া পাতিলে এই এমাহ আগতে বিয়া পাতিলে গতিকে বেছি কৰি লাভ নাই ছোৱালীবিলাকৰ মনটো দুখ লগাতকৈ আশা কৰি দিওঁ গৌৰীৰ কাৰণে তাৰপিছত আছে এইফালে আছে ঢোলকতো আছে লেডাৰতো আমাৰ খুব ভাল মনৰ এজন দাদা মনোজ দা গুৱাহাটীৰ পৰা আহিছে মনোজ দাই বিয়া পতা নাই কিন্তু আমি চাই আছোঁ এইবাৰ আমি ছোৱালী চাম বুলি এবাৰ চবৰে এবাৰ গতিকে আৰু ভালো বজায় আৰু সেই ভাল বজোৱাৰ কাৰণে এটা ডাঙৰকৈ আছে তাৰপিছত আছে আমাৰ বাঁহী একেবাৰে সৰু ল'ৰা ইয়াৰ বিয়াৰ কথা নকওঁ তাই বয়স হোৱা নাই দাড়ি মুখ ভালকৈ বজা নাই অকণমান ডাঙৰ হয় ন কিন্তু দাড়ি মুখবিলাক ভালকৈ নবজিলে কি হ'ব বিৰাট ধুনীয়া বজায় একেবাৰে সৰু ল'ৰা এটা ডাঙৰকৈ হাত চাপৰি গোৱালপাৰাৰ পৰা আহিছে গোৱালপাৰাৰ পৰা আহিছে আমাৰ উজনি অসমত এইবাৰ প্ৰথম মোৰ লগত অনুষ্ঠান কৰিব আহিছে মই তাতে ফুটনি মাৰি আহিছোঁ বাৰু আমাৰ উজনি বেলেগ বুলি আৰু তাৰ এটা ডাঙৰকৈ হাত চাপৰি দিলেনে বেছত আছে চিন্ময় খুব সুন্দৰ বজায় আৰু চিন্ময় গীটাৰখন বহুত ধুনীয়া এটা ৰঙা নীলা পৰা জ্বলি আছে আজি ষ্টেজ শ্ব'ৰ নিচিনাই খুব সুন্দৰকৈ বজায় এটা ডাঙৰকৈ হাত চাপৰি চিন্ময়ৰ কাৰণে আৰু তাৰপিছত আমাৰ ঢোলত আছে আমাৰ খুব খুব লাজ কৰে চুলিখিনি বিৰাট ধুনীয়া আকৌ কি চেম্পু লগোৱা ৰং লগোৱা মই চানচিল্ক লগাওঁ বুলিয়ে ভাবিছোঁ চানচিল্ক চেম্পুৰ নিচিনা ডিমাণ্ড দিয়া নাই হয়নে নহয় চানচিল্ক লগাব আজিৰ পৰা খুব সুন্দৰকৈ বজায় প্ৰাণ নাথ খুব মৰমে মাতিব পাৰে প্ৰাণ নাথ বুলি মাতিব পাৰে খুব মৰম লগা এজন ভাইটি একেবাৰে মোৰ যিহেতু নতুন গীত আপুনি কৈছিলোঁ ব্ৰেণ্ড নিউ গান বুলি নতুন গান গতিকে ভাল লাগিছে নতুন গীত কিমান মৰম আদৰি লোৱাৰ কাৰণে
গতিকে গীতটি আকৌ এবাৰ যদিও গালোঁ আকৌ এবাৰ গাই থৈ যাওঁ প্ৰমোদ কৰিব